1941 চনৰ 30 জানুৱাৰীত শিৱসাগৰ জিলাৰ সোণাৰীস্থিত নীলমণি চাহ বাগিচাত জন্ম হৈছিল এটি শিল্পী সত্তা, যাৰ নাম দীপালী বৰঠাকুৰ। 1958 চনৰ নৱম শ্ৰেণীতে সংগীতৰ যাত্ৰা আৰম্ভ কৰা দীপালী বৰঠাকুৰৰ মোৰ বোপাই লাহৰী শিৰোনামৰ গীতৰ সুৰ বাজি উঠিছিল আকাশবাণী গুৱাহাটীত। সংগীতৰ জগতত দীপালী বৰঠাকুৰৰ সেয়ে যেন আছিল আৰম্ভণি, যাৰ কণ্ঠৰ যাদুত সন্মোহিত হৈ পৰিছিল প্ৰতিজন সংগীত প্ৰেমী। আৰু 1959 চনত লাচিত বৰফুকন বোলছবিত যৌৱনে আমনি কৰে চেনাইৰ ধন গীতেৰে আন এক জনপ্ৰিয়তা লাভ কৰিছিল দীপালী বৰঠাকুৰে। নিজৰ সাৱলীল কণ্ঠৰে নিগৰাই দিছিল এটাৰ পিছত আন এটা কালজয়ী গীত, য'ত স্থান পাইছিল সোণৰ খাৰু নালাগে মোক, যোন ধনে জোনালীতে, চেনাই মই যাওঁ দে আদি গীতে যি আজিও সজীৱ হৈ জিলিকি আছে অসমবাসীৰ হৃদয়ত। নিজৰ শাৰীৰিক অসুস্থতাৰ পিছতো যেন থমকি ৰোৱা নাছিল দীপালী বৰঠাকুৰৰ কণ্ঠ, যাৰ বাবে 1969 চনত অসুস্থ শৰীৰতে সৃষ্টি হৈছিল লুইট অ' নাজাবি বৈ শীৰ্ষক গীত। স্তব্ধ হৈ পৰিছিল কণ্ঠৰ যাদু আৰু বহি পৰিছিল হুইল চেয়াৰত। 1976 চনত দীপালী বৰঠাকুৰে বিবাহপাশত আবদ্ধ হৈছিল বিশিষ্ট চিত্ৰশিল্পী নীলপৱন বৰুৱাৰ সৈতে। যথেষ্ট জীয়াই থকাৰ হেঁপাহ সত্ত্বেও 2018 চনৰ 21 ডিচেম্বৰত অৰ্থাৎ আজিৰ দিনটোতে এইগৰাকী মহান শিল্পী মৃত্যুৰ কোলাত শুই পৰিছিল। লগে লগে অৱসান ঘটিছিল এক শিল্পী সত্তাৰ। অসমৰ বুলবুলি খ্যাত এইগৰাকী শিল্পীৰ কণ্ঠৰ যাদুৰ বাবে 1998 চনত ভাৰত চৰকাৰে প্ৰদান কৰিছিল পদ্মশ্ৰী সন্মান। 2010 চনত অসম চৰকাৰে প্ৰদান কৰিছিল শিল্পী বঁটা আৰু 2012 চনত পদৌখম লেখিকা সমাৰোহ সমিতিয়ে প্ৰদান কৰিছিল আইদেউ সন্দিকৈৰ শিল্পী বঁটা। এনেগৰাকী মহান শিল্পীৰ আজিৰ এই মৃত্যুৰ দিনটোত আমিও নিউজ নেটৰ তৰফৰ পৰা জনাইছোঁ গভীৰ শ্ৰদ্ধাঞ্জলি। ব্যুৰো ৰিপৰ্ট, নিউজ নেট।